আমি এই বছৰৰ পৰা দুটি কথা চিন্তা কৰিছোঁ। মই নিজেই দেখিছোঁ যে কি বহুত ল'ৰা ছোৱালী খুব মেৰিট থকা ল'ৰা ছোৱালীয়ে পইচাৰ অভাৱত পঢ়িব নোৱাৰে, পঢ়িবৰ কাৰণে সুযোগ নাপায়। সেইকাৰণে এইবাৰৰ পৰা আমি ভাবিছোঁ যে প্ৰতি বছৰে ফিজিকেলি হেণ্ডিকেপ বা BPL বিলো প্ৰভাৰ্টি লাইনৰ ল'ৰা যিয়ে পঢ়িবৰ কাৰণে নিজৰ মা দেউতাকে পঢ়াবৰ কাৰণে সম্বল নাই, সেই ল'ৰাটোক আমি প্ৰতি বছৰে এজন এজন ল'ৰাক পঢ়াম। প্ৰতি বছৰে যি মেডিকেলত ছিট পায় তাৰ পৰা আমি বাছি ল'ম, নিৰ্বাচিত কৰিম যে যিজন ল'ৰাই তেওঁ ফিজিকেলি হেণ্ডিকেপ অৰ অতি দুখীয়া ঘৰৰ ল'ৰা এটাক আমি পঢ়াম। এই ধৰণে প্ৰতি বছৰে পঢ়াৰ পিছত আমি 5 বছৰত 5জনকৈ ল'ৰাক পঢ়াব লাগিব। 5 বছৰৰ পিছত প্ৰতি বছৰে 5জন 5জন ল'ৰাক আমি পঢ়াব লাগিব আৰু সেই কামখিনি আমি নিমকেৰে ল'ম বুলি আজিৰ পৰা আমি সংকল্প লৈছোঁ। MBBSত GSC সেইটো একৰ্ডিং টু মেৰিট আমি যেতিয়া মেৰিট লিষ্টখন পাম, দেখিছোঁ যে এই ল'ৰাটোক মাক দেউতাকে পঢ়াব পৰা নাই, যিজনৰ মেৰিট বেছি ওপৰত আছে, কাৰণ ছিলেকশ্যনটো তেনেকুৱা কৰিম একৰ্ডিং টু মেৰিট, যে তেওঁ 1 নম্বৰ ফিজিকেল হেণ্ডিকেপ যদি আছে সেইটো এটা ছিলেকশ্যন হ'ব পাৰে, 2 নম্বৰটো ছিলেকশ্যন হ'ব পাৰে, যদি ফিজিকেল হেণ্ডিকেপ আমাৰ কেণ্ডিডেট পোৱা নাই তেতিয়াহ'লে তেওঁৰ ভিতৰত তেওঁলোকৰ মাজৰ পৰা যিজন দুখীয়া ল'ৰাই নিজৰ ঘৰত পঢ়াবৰ কাৰণে সম্বল নাই তেওঁক আমি নিৰ্দেশ পঢ়াম। এইটো প্ৰথম আমি এই বছৰৰ পৰা আমি প্লেন লৈছোঁ আৰু 2 নম্বৰ প্লেনটো লৈছোঁ, এখন আমি স্বৰ্গৰথ ৰাইজৰ কাৰণে উলিয়াই দিওঁ, যিখন গুৱাহাটীৰ ভিতৰত যদি কাৰোবাৰ হয়তো সেই স্বৰ্গৰথখন নিবৰ কাৰণে পইচা নাথাকে তেওঁ আমি ফ্ৰী অফ কষ্ট লৈ যাবৰ কাৰণে আমি সুবিধা কৰি দিম। তাত এটা দান পত্ৰ বুলি লিখি থাকিব, যোনে যি দিব পাৰে যদি দিব পাৰিব, দিব নোৱাৰিলেও কথা নাই। সেই যিখন যেতিয়া ডেড বডিটো লৈ যাব সেইখনত কোনোবা যদি দিব পাৰিলে সেই দান পত্ৰ দিব পাৰিলে দিলে, আৰু যদি কাৰোবাৰ সম্বল নাই তথাপিও আমি ফ্ৰী অফ কষ্ট তেওঁক আমি শ্মশানলৈকে লৈ যাওঁ। আমি দেখিবলৈ পাওঁ, আমি যিটো প্ৰত্যক্ষভাৱে দেখিছোঁ বুজিছোঁ যে কি বহু সময়ত বহুত মানুহৰ মৃত্যুৰ পিছত শ্মশানলৈ নিবৰ কাৰণেও পইচাটো নাথাকে, গতিকে সেইখিনি ক্ষেত্ৰত আমি যাতে সেই দুখীয়া মানুহজনক আমি সহায় কৰিব পাৰোঁ সেইটো কাৰণে ইয়াত সংকল্প লৈছোঁ, যাতে এইখন উপলব্ধ কৰাৰ পিছত যিকোনো এজন মানুহে যিকোনো এজন এটা পৰিয়ালে যাতে দুৰ্ভাগ্যবশতঃ কোনোবাই মৃত্যুবৰণ কৰে আৰু তেওঁক যদি স্মৰণ নিবৰ কাৰণে অপৰাধ বা অসমৰ্থ হয় সেই অসমৰ্থজনক আমি সদায় লগত থাকিম বুলি প্ৰতিশ্ৰুতি দিছোঁ। এইটো নিমকৰ পৰা হ'ব। ইয়াৰ লগত মই আজি জুবিন গাৰ্গৰ লগতো কথাটো পাতিলোঁ আৰু মোৰ ভাল লাগিছে জুবিন গাৰ্গ আমাৰ লগত থাকিব, জুবিন গাৰ্গে ইয়াত ইনিচিয়েটিভ ল'ব আৰু এই ক্ষেত্ৰত গোটেই এই কামখিনি কৰিবৰ কাৰণে এটা NGO আমি লগত লৈছোঁ অন্তৰংগ বুলি, তেওঁলোকে গোটেইখিনি মেইনটেইন কৰিব। ষ্টুডেণ্ট ছিলেকশ্যনৰ ক্ষেত্ৰত প্ৰথম কথাটোত, 2 নম্বৰ কথাটোত এই যে কোনজন মানুহৰ ক্ষেত্ৰত সহায় কৰিব লাগে এই স্বৰ্গৰথনেৰে সেই ক্ষেত্ৰত তেওঁলোকে গোটেইখিনি নিৰ্ণয় কৰিব, প্লাছ ড্ৰাইভাৰজনক দিয়া দৰমহা, তেল খৰচ, এই গোটেইখিনি কথা এই থ্ৰু সেই NGO আমি নিমকেৰে বহন কৰিম। লগত জুবিন গাৰ্গ থাকিব, জুবিন গাৰ্গে যিহেতু বহুতো সহায় কৰি থাকে, মানুহক সহায় কৰি থাকে, বহুত কম বেমাৰত সহায় কৰি থাকে, গতিকে এনেধৰণৰ সহায়বিলাকে সদায় মানুহৰ মাজত সদায় এটা নিৰ্দিষ্ট হৈ যাব আৰু সকলো মানুহে এইটো ক্ষেত্ৰত নিশ্চয় এপ্ৰিচিয়েট কৰিব জুবিন গাৰ্গক, জীৱনত বহুত ভাল ভাল কাম কৰি আছে, বহুত ধৰণে মানুহক সহায় কৰি আছে, সেইকাৰণে জুবিনৰ কথা পাতিছোঁ। এই ক্ষেত্ৰত আমি একেলগে যদি এনেকুৱা ধৰণে ৰাইজৰ কাৰণে কাম কৰিব পাৰোঁ নিশ্চয় ৰাইজে আমাক ভাল পাব।